আপুনিও বাৰু মেখেলা চাদৰ বা শাৰী পিন্ধিবলৈ অসুবিধা পায় নেকি আৰু পিন্ধি উঠি সম্ভালিবলৈ টান পায় নেকি তেন্তে এই ভিডিঅ'টো শেষৰলৈকে চাওক আমি আগবঢ়াইছো মেখেলা চাদৰ আৰু শাৰী পিন্ধা প্ৰণালী আৰু লগতে বহুতো হেক্স আগবঢ়াৰ আগতে সাবস্ক্ৰাইব কৰিব নাপাহৰিব গৃহিণী দ্য হোমমেকাৰ চেনেল আৰু ক্লিক কৰিব বেল আইকন আপডেটছৰ কাৰণে এই ভিডিঅ'টো যদি আপোনাৰ ভাল লাগে লাইক নিশ্চয় কৰিব শাৰী বা মেখেলা চাদৰ পিন্ধাৰ আগতে কিছু মন কৰিব লগা কথা সদায় কাপোৰজোৰৰ লগত মিল থকা পেটিকোটটো ল'ব পেটিকোটৰ ৰছীডাল যদি শাৰী পিন্ধি আছে তেন্তে বাওঁফালে আৰু যদি মেখেলা চাদৰ পিন্ধি আছে তেন্তে সোঁফালে ল'ব এনে কৰিলে আপোনাৰ কঁকালৰ ওচৰত ঢিলা হোৱাৰ সম্ভাৱনা নাথাকে পেটিকোটটো কেতিয়াও কঁকালৰ ওচৰত কুচাই নল'ব যদি দীঘল হয় তেন্তে চিলাই পেলাই চুটি কৰি ল'ব পেটিকোটটো পৰাপক্ষত নাভিটোৰ সমানে সমানে পিন্ধিব ওপৰত বা তলত নিপিন্ধিব যদি আপুনি গৰ্ভৱতী অথবা পেটত কোনো ধৰণৰ সাৰ্জাৰি হৈছে তেন্তে নিজৰ সুবিধা মতে ল'ব শাৰীত সদায় ফলছ লগাইহে পিন্ধিব আৰু মেখেলাখনত সদায় তলত লাইনিং লগাইহে পিন্ধিব কাপোৰজোৰ পিন্ধাৰ আগতে ইস্ত্ৰি কৰি ল'লে পিন্ধাত সুবিধা হয় আৰু পিন্ধিলে ভাল দেখে কাপোৰজোৰ পিন্ধাৰ আগতে সদায় চেণ্ডেল বা জোতা পিন্ধি ল'ব আপোনাৰ যদি চুলিখিনি দীঘল তেন্তে শাৰী পিন্ধাৰ আগতে চুলিখিনি বান্ধি ল'ব কাপোৰজোৰ পিন্ধাৰ আগতে লিপষ্টিক নলগাব নহলে পিন্ধাৰ সময়ত কাপোৰজোৰত লাগি যাব পাৰে কাপোৰজোৰ পিন্ধাৰ আগতে বেছি গহনা নিপিন্ধিব পিন্ধা হোৱাৰ পিছত পিন্ধি ল'ব মেখেলা চাদৰ পিন্ধিবৰ বাবে প্ৰথমতে এইদৰে মেখেলাখন পিন্ধি ল'ব আৰু এইদৰে তিনিটা কুচ লৈ সোঁফালে মেল খোৱাকৈ খুচি ল'ব ইয়াৰ পিছত চাদৰখন ল'ব চাদৰখন ভাঁজ কৰিবলৈ এইদৰে বিচনাত লৈ ল'ব পাৰে সাধাৰণতে বোৱা কাপোৰবোৰত ফুলবোৰ এটা চানেকিত থাকে এই চানেকিৰ মতে জোখ লৈ ভাঁজ কৰিব পাৰে সহজতে হয় আৰু লগতে সমানে ভাঁজ কৰা যায় তাৰ পিছত চাদৰখন গাত মেৰাই লৈ এইদৰে সন্মুখলৈ আনি ল'ব আৰু এইদৰে জাপি লৈ খুচি ল'ব মেখেলা চাদৰ পিন্ধা হৈ গ'ল এতিয়া আমি শাৰী পিন্ধিবলৈ শিকিম শাৰীখন পিন্ধিবলৈ প্ৰথমতে এইদৰে মূৰটো পেটিকোটত খুচি ল'ব মন কৰিব যাতে তল ফালে এই মূৰটো অলপ পেটিকোটটোতকৈ ওপৰত থাকে নহলে খোজ কাঢ়োতে উজুটি খাব পাৰে আৰু ওপৰত এটা পিন মাৰি ল'ব পাৰে যাতে ওলাই নাযায় তাৰ পিছত এইদৰে খুচি ল'ব এবাৰ মেৰাই লৈ এইদৰে সন্মুখলৈ আনি ল'ব তাৰ পিছত হাতত আঁচল তাৰ পিছত হাতত আঁচলটো লৈ জাপি ল'ব আপুনি বিচনাটো জাপি ল'ব পাৰে শাৰী পিন্ধা হৈ গ'ল কাপোৰজোৰ পিন্ধি যাতে আপুনি কষ্ট নাপায় সেইবাবে আমি আগবঢ়াইছো কিছু টিপছ ব্লাউজত পিনটো সদায় পিছফালে মাৰিব তেতিয়া আঁচলটো আগফালে পৰি নাযায় মেখেলাখন ভালকে ফিট হৈ থাকিবলৈ আৰু ঢিলা হৈ নাযাবলৈ মেখেলাখনত ওপৰত ভিতৰৰ পৰা এটা পিন মাৰিব পাৰে চাদৰখন ভালকে থাকিবলৈ আৰু ওলাই নাযাবলৈ এনেদৰে ভিতৰৰ পৰা পিন এটা মাৰিব পাৰে কাপোৰজোৰ পিন্ধা হোৱাৰ পিছত চাদৰৰ আঁচলটো এইদৰে পিন মাৰি নল'ব যদি আৱশ্যকীয় বুলি ভাবে তেন্তে এইদৰে অলপ ওপৰত মাৰি ল'ব তলফালে অলপ মেলা থাকিব দিব যদি আঁচলটো মেলি লয় তেন্তে এইদৰে অলপ ভাঁজ কৰি পিন এটা মাৰি ল'ব আঁচলখন অলপ চুটি হ'ব আৰু চম্ভালিবলৈ সহজ হ'ব আপুনি দেখা পাইছে যে শাৰী বা মেখেলা চাদৰ পিন্ধিবলৈ এটা পিনে বহুত সহায় কৰিব পাৰে কিন্তু মন কৰিব যাতে আপুনি শাৰী বা মেখেলা চাদৰৰ লগত সদায় ডাঙৰ পিন ব্যৱহাৰ কৰে সৰু পিনে কাপোৰজোৰ নষ্ট কৰিব পাৰে খোজ কঢ়াত যাতে একো অসুবিধা নহয় সেইবাবে জোতা বা চেণ্ডেল ভালদৰে বাছি ল'ব শাৰী বা মেখেলা চাদৰৰ লগত সদায় হাই হিলছ পিন্ধিবলৈ কোৱা হয় কিন্তু আপুনি আপোনাৰ সুবিধা মতেহে পিন্ধিব যদি কাপোৰজোৰ বোৱা অথবা তলৰ ফালে হেভি এমব্ৰয়ডাৰী আছে তেন্তে এনে বাকল থকা চেণ্ডেল নিপিন্ধিব কাপোৰজোৰ নষ্ট হ'ব পাৰে পাৰম্পৰিক সাজ পিন্ধিবলৈনো কাৰ মন নাযায় আপুনি পিন্ধক পাৰম্পৰিক সাজ আৰু প্ৰস্তুত হওক আগন্তুক বিয়া আৰু উৎসৱলৈ পঢ়াৰ আগতে সাবস্ক্ৰাইব কৰিব নাপাহৰিব গৃহিণী দ্য হোমমেকাৰ চেনেল আৰু ক্লিক কৰিব বেল আইকন আপডেটছৰ কাৰণে এই ভিডিঅ'টো যদি আপোনাৰ ভাল লাগে লাইক নিশ্চয় কৰিব